নমস্কাৰ নিৰ্মালী পাকঘৰ আৰু লাইফষ্টাইলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনালো আজি মই আপোনালোকৰ ওচৰত আৰু এটা নতুন ৰেচিপি লৈ আহিছো হেতু হৈছে খুব মানে একদম আমাৰ অসমীয়া মানুহৰ থলুৱা ৰেচিপি হয় মানিমুনি নৰসিংহ দি খোল মাছ খোল মাছটো শিশুসকলৰ কাৰণে কিমান উপকাৰী হয় আৰু কিছুমান অসুখীয়া মানুহেও খোল মাছ খাব পাৰে বেছি তেল নাই এটো মাছত বহুতেই ভাল হয় আৰু হেতু মানিমুনিৰ লগত যদি খুৱাব পৰা যায় আৰুটো কিমান বেছি ভাল তেতিয়া হলে আজি মই ভাবিছো আপোনালোকক মানিমুনি নৰসিংহ দি খোল মাছ বনাও আৰু হেতু দেখুৱাম সকলোৱে জানে বনাব তথাপিও মইনো বাৰু কেনেকৈ বনাও চাওকচোন তেতিয়া হলে আহক ৰেচিপিটো ষ্টাৰ্ট কৰো এই ৰেচিপিটো বনাবৰ কাৰণে আমাক লাগিব খোল মাছ মই ইয়াতে খোল মাছ 4 পিস লৈছো আমাক লাগিব মানিমুনি মোৰ ইয়াতে প্ৰায় 1 মুঠি মান আছে বৰ মানিমুনি নৰসিংহ পাত মই ইয়াতে এনেকা 4টা ঠানি লৈছো তাৰ পিছত নহৰু লাগিব 6-7 ফুট মান নিমখ সোৱাদ অনুসৰি হালধি জুখমতে মিঠাতেল লাগিব মিঠাতেল মই ইয়াতে 5 চামুচ মান লৈছো গোটা জালুক লাগিব অলপ আৰু জালুকৰ গুৰি লাগিব আৰু বইল আলু এটা জালুকৰ গুৰি হাফ টিস্পুন মান হ'ব তেতিয়া হলে আহক মই এই ৰেচিপিটো বনোৱা ষ্টাৰ্ট কৰো ফাৰ্ষ্টতে মই এতিয়া কেৰাহীটো গৰম কৰি মাছ কেপিস ফ্ৰাই কৰি লম মাছ কেপিছত মই জুখমতে দি নিমখ দিম হালধি দিম দিপেনে মাছ কেপিস ফ্ৰাই কৰি লম আগতে লৰা চলি সকলৰ কাৰণে খোল মাছটো বহুত ভাল হয় যদি এটো ৰেগুলাৰ খুৱাব পাৰে খুবেই ভাল আৰু অসুখীয়া মানুহে খালেও খোল মাছৰ কোনো মানে অপকাৰিতা নাই এতিয়া মই ফাৰ্ষ্টতে কেৰাহীটো গৰম হৈ গৈছে ইয়াতে মই তেলখিনি দি দিম আৰু মাছ কেপিস ফ্ৰাই কৰি লম এয়া মোৰ তেল গৰম হৈ গৈছে ইয়াতে মই মাছ কেপিস দি দিছো এয়া মোৰ যেতিয়ালৈকে মাছ কেপিস ফ্ৰাই হ'ব কিমানখিনি সময়ত মই মানিমুনি আৰু নৰসিংহখিনি গ্ৰাইণ্ড কৰি তাৰে ৰসটো উলিয়াই লম মানিমুনিখিনি যেহেতুকে মই গোটেই ধুই ধাই সাফা কৰি থৈছো এখিনি গ্ৰাইণ্ড কৰি লম আগতে অলপ ডাঙৰকে কাটি দিলেও হ'ব এতে মই নৰসিংহ পাতকিটাও দি দিম তাৰপিছত ইয়াতে মই গোটা জালুক কিটা যে থৈছিলো হেকিটা দি দিম আৰু ইয়াতে মই নহৰু 6 ফুট মান দি দিছো এতিয়া এখিনি মই ধুনিয়াকে অলপ পানী দি পেনে গ্ৰাইণ্ড কৰি লম এতিয়া মই অকমান মাছ কেপিসু লুটিয়াই দিও এখিনি চাওক একদম ধুনিয়াকে মিহি হৈ গৈছে আৰু এখিনি মই এতিয়া এখন ডাঙৰ সেকনি লৈছো সেই সেকনিখনত দি পেনে চেপি লম ধুনিয়াকে এটা ডাঙৰ বাউল লৈ লব হেতু কাৰণে ধুনিয়াকে এনেকে ঘুৰাই একদম চেপি ভালকে চেপি দিব লাগে আমাৰ মাছ কেপিসু ফ্ৰাই হৈ গৈছে একদম বহুত কাৰাকে মই ফ্ৰাই নাই কৰা এতিয়া মই কেপিস নমাই দিছো এতিয়া মই ইয়াতে আৰু কেফুটমান নহৰু আছিলে 5 ফুট নহৰু যিখিনি তেল আছিলে সেই তেলখিনিতে নহৰু কিফুট অলপ জাস্ট থেতেলিয়াই পেনে মই তেলত দি দিম আধা কেটামান নহৰুটো মই আপোনাৰ মানিমুনি গ্ৰাইণ্ড কৰোতে দিছিলো আৰু একিফুট নহৰু মই এতিয়া তেলত দি দিম যিখিনি মাছ ফ্ৰাই হোৱাৰ পৰা তেল ৰৈছিলে হেখিনিয়ে তেল আছে মই আৰু ইয়াতে এক্সট্ৰা তেল দিয়া নাই ইয়াতে মই নহৰু কিফুট দি দিছো আৰু যেটো আলু আছিলে এই নহৰুখিনি যেতিয়া অলপমান ভাজ খাব মই আলুটো এটা বাটিত আলুটো পিটিকি লম তাৰ পিছত সেই আলুখিনি দি দিম আগতে নহৰুখিনি যেতিয়া ৰঙচুৱা নিচিনা হৈছে এতিয়া মই ইয়াতে বইল কৰি থোৱা আলুটো সৰুকে কাটি পেনে দি দিছো এতিয়া মই আলুখিনি অকমান ভাজি লম ইয়াতে মই অলপ নিমখ দি দিছো জুখৰ মতে দি আৰু মই ইয়াতে হালধি দি দিম তাৰ পিছত ইয়াতে মই জালুকৰ গুৰিখিনি দি দিম আৰু গুটেখিনি ধুনিয়াকে ভাজিম জুইটো মানে হাই ফ্লেমত দি পেনে ভাজিলে হল আলুটো অলপমান পাৰিলে ভাঙি দিব আৰু ইয়াতে মই যিখিনি মানিমুনি আৰু নৰসিংহৰ ৰস উলিয়াই থৈছিলো হেখিনি মই ইয়াতে এতিয়া ঢালি দিম এতিয়া মই এখিনি কিমানখিনি সময়লৈকে উতলাম যেতিয়ালৈকে মানিমুনি নৰসিংহৰ কেঁচা গোন্ধটো নাযায় আৰু ইয়াতে মই আৰু অলপমান পানী দি দিছো
এতিয়া মই এইখিনি ঢাকনি মাৰি উতলিব দিম এতিয়া মাছ কেপিচ দি দিব নালাগে নহলে কেতিয়াবা উতলুতে মাছটো মানে ভাঙি যোৱাৰ চান্স থাকে তৰকাৰীটো ধুনীয়াকৈ উতলিছে এতিয়া মই ইয়াতে মাছ কেপিচ দি দিম এতিয়া মাছ কেপিচ দিয়াৰ পিছত এবাৰ মুকলিকে ধুনীয়াকৈ উতলিব দিলে হ'ল মাছ কেপিচ দিয়াৰ পিছত আৰু ভালকৈ উতলটো খোৱাৰ পিছত আপোনালোকে অকমান নিমখটো চাই ল'ব এয়া মোৰ মাছৰ তৰকাৰী ৰেডি হৈ গ'ল এতিয়া মই এইখিনি নমাই দিম এয়া মোৰ আজি মানিমুনি আৰু নৰসিংহই দি খোল মাছৰ তৰকাৰী একদম ৰেডি হৈ গ'ল এক বহুত সোৱাদ ভৰা এখন ৰেচিপি আমাৰ অসমীয়া মানুহসকলৰ খুবেই প্ৰিয় আৰু খুবেই উপকাৰী শিশুসকলৰ বাবে তেতিয়াহলে আপোনালোকে এই ৰেচিপিটো ঘৰত মোৰ নিচিনাকৈ ট্ৰাই কৰিব বুলি আশা কৰিলোঁ আৰু মোৰ ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যিসকলে মোৰ চেনেলত নতুন তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব তেতিয়াহলে আজিলৈ আহো পুনৰ আৰু এটা নতুন ৰেচিপি লৈ লগ পোৱাৰ আশাৰে আজিলৈ আহিছো ধন্যবাদ